সুপ্ৰভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1944 শকাব্দৰ আহাৰ মাহৰ 12 তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ জুন মাহৰ 27 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ চতুৰ্দশী তিথি, অহোৰাত্ৰ চলি থাকিব। আজি নক্ষত্ৰ হৈছে ৰোহিণী নক্ষত্ৰ, দিনৰ 4:05 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 4:36:41 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:15:22। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বিষ ৰাশি, শুদ্ৰবৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ হ'ব, মনুষ্যগণ হ'ব সাপৰ অস্তি, মাহেন্দ্ৰ যোগ, অস্তুত্বৰ মতে ৰবিৰ দশা লাভ কৰিব আৰু বিংশুত্ৰৰ মতে চন্দ্ৰৰ দশা লাভ কৰিব। কিন্তু দিনৰ 4:05 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে কিন্তু দেৱগণ হ'ব কুকুৰৰ অস্তি আৰু বিংশুত্ৰৰ মতে মঙলৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 7-দিনীয়া প্ৰতিহিতা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 6:15 পৰা 7:59 গতিকে এইখিনি সময়ত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত শুভ সময়খিনি হৈছে ৰাতিপুৱা 8:15 পৰা 10:05, গতিকে এইখিনি সময়ত যদি কিবা কৰিবলগীয়া শুভ কাম আছে আপোনালোকে এইখিনি সময়ত কৰিব পাৰিব। অৱশ্যে দেশফুল থাকিব আজি পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলৰ আজি ব্যৱসায় বাণিজ্যৰ ফালৰ পৰা সুন্দৰভাৱে দিনটো পাৰ হ'ব। ব্যৱসায় বাণিজ্যত আজি লাভৰ যথেষ্ট সম্ভাৱনা আছে। আজি ঘৰুৱা ক্ষেত্ৰত হয়তো সৰু সুৰা পৰিৱৰ্তন কৰিবলগীয়া হ'ব পাৰে, সেই পৰিৱৰ্তনে আপোনাৰ অৱশ্যে ঘৰুৱা ক্ষেত্ৰত আজি আনন্দ দিব। আজি বন্ধুৰ সৈতে ৰাশিৰ ব্যক্তিসকলে দিনটোৰ অধিক সময় পাৰ কৰাও দেখা যাব। নতুনকৈ অৱশ্যে প্ৰেম সম্পৰ্ক আপোনাৰ আজি গঢ়ি উঠিব পাৰে। আজি দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ সকলো ক্ষেত্ৰৰ ফালৰ পৰাই লাভদায়ক দেখা পোৱা গৈছে, কিন্তু খোৱা লোৱাৰ ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। অদৰকাৰী কোনো যাতে বস্তু আপুনি নাখায় তেনেকৈ হয়তো স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে। আজি উৎসাহ উদ্দীপনা এওঁলোকৰ বৃদ্ধি পাব, গতিকে খুব উৎসাহী হৈ কামসমূহ কৰা দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে ঘৰত যদি অধিক সময় থাকে তেতিয়াহ'লে ভাতৃ ভগ্নীৰ সৈতে লগ হৈ ক'ৰবাত কোনো মনোৰঞ্জন ক্ষেত্ৰত সময় পাৰ কৰা দেখা যাব। বিশেষকৈ টিভি, মোবাইল এনেধৰণৰ ক্ষেত্ৰত ব্যস্ত থাকিব পাৰে। প্ৰেমৰ ক্ষেত্ৰতো আজি উন্নতি হ'ব। ইয়াৰ বাহিৰে বিবাহিতসকলৰ বাবে কিন্তু আজি অতিকে শুভদায়ক আৰু সুন্দৰদায়কভাৱেই পাৰ হ'ব। গতিকে আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন মেষৰাশি ব্যক্তিসকলৰ আজি দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সন্ধ্যা হ'ব এওঁলোকৰ বাবে সাত আৰু শুভ ৰং হ'ব সেউজীয়া। বিষ ৰাশি ব্যক্তিসকলে পাৰিলে আজি অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা অৱশ্যে দিনটো অতিকে শুভদায়ক দেখা পোৱা গৈছে। আজি ক'ৰবালৈ ফুৰিব যোৱাৰো বিশেষ সুবিধা হয়তো আপুনি লাভ কৰিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলৰ আজি বহু ব্যক্তিয়ে কঠোৰ পৰিশ্ৰম কৰা অৱশ্যে দেখা যাব। আজি কোনো কোনো ক্ষেত্ৰত সফলতা প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে কিবা যদি আপুনি ক'ৰবাত কিবা কথা ভাবি আছিল সেই ভাবি থকা কামো সিদ্ধিৰ আজি পূৰ্ণ সম্ভাৱনা
দেখা পোৱা গৈছে। আজি বিবাহিতসকলৰ বাবে দিনটো অতিকে শুভ আৰু সুন্দৰদায়কভাৱে পাৰ হ'ব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা আজি যথেষ্ট দিনটো অতি উত্তম দেখা পোৱা গৈছে। গতিকে আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰা বিশ্বাসী ব্যক্তিসকলৰ দিনটো শুভদায়কভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে ছয় আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি সকলোতকৈ ডাঙৰ কোনো সপোন হয়তো দিঠকত পৰিণত হ'ব পাৰে। গতিকে আজি যথেষ্ট সুখী হৈ থকা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও কিছু সবল হৈ উঠা দেখা যাব। কিন্তু ঘৰুৱা কাম কাজত এৰেখিৰ ব্যক্তিসকলে আজি অকণমান গুৰুত্ব ৰখাৰ আৱশ্যকতা আছে। অৱশ্যে ঘৰৰ কোনো কাম কাজত হয়তো আপুনি অংশগ্ৰহণো কৰিবলগীয়া হ'ব পাৰে। আজি প্ৰিয়জনৰ সৈতেও কথা বতৰা কৰাৰ বাবে অতি সুন্দৰ, বিশেষকৈ নতুন প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰ বাবে আজি দিনটো উত্তম দেখা পোৱা গৈছে। কৰ্মক্ষেত্ৰতো আপুনি আজি ভাল কিবা কাম কৰি দেখুৱাব পাৰিব, কিন্তু অকণমান ভাগৰুৱা যেনো হয়তো অনুভৱ কৰিব পাৰে। বাকী এই ৰাশি ব্যক্তিসকলে কোনো প্ৰিয় বন্ধুক আজি হয়তো লগ পাব পাৰে। সময়ৰ আজি সদ উপয়োগ কৰা দেখা যাব। গতিকে আজি এই ৰাশি ব্যক্তিসকল সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু সুন্দৰদায়কভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে চাৰি আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ যদি বিগত দিনকেইটাত কিবা অকণমান স্বাস্থ্য অৱনতি হৈছিল, আজি কিছু স্বাস্থ্যৰ উন্নতি হোৱা দেখা যাব। আজি লিখা পঢ়াৰ ফালৰ পৰা দিনটো অতি শুভ, কিন্তু লিখা পঢ়াৰ ক্ষেত্ৰত হয়তো খৰচ অকণমান কৰিবলগীয়া হ'ব পাৰে। গতিকে বিদ্যাৰ্থীসকলৰ অকণমান খৰচ বৃদ্ধি পাব। আজি বিশেষকৈ সন্ধিয়াৰ সময়টো অতি সুন্দৰদায়ক। আজি মনোৰঞ্জনৰ কামত সন্ধিয়াৰ সময়খিনি আপোনাৰ পাৰ হ'ব পাৰে। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত ইফালৰ কথা সিফালে কৈ যাতে নুফুৰে, তেনেকৈ হয়তো প্ৰেমত অকণমান বাধা আহিব পাৰে। বাকী আজি কৰ্মক্ষেত্ৰত অকণমান মধ্যম দেখা পোৱা গৈছে, কিন্তু কৰ্মক্ষেত্ৰত হয়তো কোনো ব্যক্তিয়ে বিশ্বাসঘাতকতাও আপোনাৰ কৰিব পাৰে। গতিকে অকণমান সতৰ্ক থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি ল'ৰা ঢপৰাৰ মাজত সিদ্ধান্ত লোৱা দেখা যাব। গতিকে অকণমান ভাবি চিন্তি সিদ্ধান্ত ল'লে আপোনাৰ বাবেই ভাল দেখা পোৱা গৈছে। কৰ্মক্ষেত্ৰত হয়তো অকণমান কিছু কঠিন কাম কৰিবলগীয়াও হ'ব পাৰে। বাকী অৱশ্যে বিবাহিতসকলৰ বাবেও দিনটো অতি সুন্দৰ আৰু উত্তমদায়কভাৱে পাৰ হ'ব। ব্যৱসায়তো আজি লাভৰ আজি পূৰ্ণ সম্ভাৱনা এওঁলোকৰ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা কৰ্কট ৰাশি ব্যক্তিসকলৰ বাবে দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে সাত আৰু শুভ ৰং হ'ব সেউজীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলৰ আজি শাৰীৰিক শক্তি কিছু বৃদ্ধি পাব। লগতে এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে কোনো কাম কৰিলে হয়তো অকণমান অতি সোনকালে ভাগৰুৱাও আজি হৈ পৰিব পাৰে, কিন্তু নিজৰ ক্ষমতা আজি আনক দেখুৱাব পাৰিব। ইচ্ছা শক্তি হয়তো অকণমান কম হ'ব পাৰে, সকলো ক্ষেত্ৰত হয়তো মন নাযাবও পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে কৰ্মক্ষেত্ৰত বা বিশেষকৈ ব্যৱসায়ৰ ক্ষেত্ৰত অকণমান অমনোযোগিতাৰ বাবে হয়তো আৰ্থিক লোকচান আপোনাৰ হ'ব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। সকলোৰে সৈতে অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি হাঁহি ধেমালিৰ মাজেৰে কথা বতৰা কোৱা দেখা যাব। গতিকে সমাজত তেওঁলোকৰ লোকপ্ৰিয়তা বৃদ্ধি পাব, সকলোৱে মৰম চেনেহ কৰাও দেখা যাব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান গুৰুত্ব ৰাখিব, কিয়নো অন্য ব্যক্তিয়ে হয়তো দুয়োৰে মাজত সম্পৰ্কত অকণমান দূৰত্ব আনিব বিচাৰিব পাৰে। বাকী নতুনকৈ কোনো কাম আৰম্ভ কৰাৰ বাবে দিনটো অতি শুভদায়ক দেখা পোৱা গৈছে। আজি এই ৰাশি ব্যক্তিসকলৰ হয়তো পিতৃ মাতৃয়ে আপোনাক কোনো ক্ষেত্ৰত সমৰ্থন নকৰিব পাৰে। বাকী ঘূৰিব ফুৰিব যোৱাৰ পৰিকল্পনা কৰা দেখা যাব। গতিকে দিনটো আজি খুব আনন্দদায়কভাৱেও পাৰ হ'ব। বাকী বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট সুন্দৰ আৰু উত্তমদায়কভাৱে পাৰ হ'ব। গতিকে আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰা সিংহ ৰাশিৰ ব্যক্তিসকলৰ বাবেও দিনটো শুভদায়কে দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে ছয় আৰু শুভ ৰং হ'ব হালধীয়া। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলে পাৰিলে অকণমান আজি কমকৈ খোৱা লোৱাৰ চেষ্টা কৰিব। বাকী এই ৰাশি ব্যক্তিসকলৰ আজি উপাৰ্জনৰ পথ কিছু
বৃদ্ধি পাব, নতুন পথৰ পৰা ধন হয়তো আপোনাৰ ওচৰলৈ আহিব পাৰে। আজি বিদেশী ব্যক্তিসকলে অকণমান কথা বতৰা কওঁতে হয়তো অকণমান খঙালভাৱে ক'ব পাৰে, গতিকে অকণমান নিজৰ খং পাৰিলে নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব। বাকী ইৰাশী ব্যক্তিসকলে আজি শাৰীৰিক ক্ষেত্ৰৰ ফালৰ পৰা সুস্থ সবল হৈ থকাই দেখা যাব। ইয়াৰ উপৰিও ইৰাশীৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে দিনটো অকণমান মধ্যম, কিন্তু খোৱা লোৱাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতিকে শুভদায়ক, কিয়নো সুস্বাদু ভোজন আজি আপুনি গ্ৰহণ কৰাৰ হয়তো সুবিধা লাভ কৰিব পাৰে। কিন্তু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ দিনটো অতিকে শুভদায়ক দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা কন্যাৰাশি ব্যক্তিসকলৰ বাবে যেন দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 4 আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলকো আজি অকণমান খঙাল হৈ পৰা দেখা যাব, নতুবা এওঁলোকৰ কোনো কথাত হয়তো প্ৰিয়জন আজি নিৰাশ হৈ পৰিব পাৰে। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলে আজি হয়তো নিজৰ ঘৰৰ জ্যেষ্ঠ ব্যক্তিৰ ফালৰ পৰা ধন ল'বলগীয়া হ'ব পাৰে। বাকী ঘৰুৱা ক্ষেত্ৰত উলহ মালহৰ এক পৰিৱেশ গঢ়ি উঠিব। বাকী অৱশ্যে এওঁলোকে সহকৰ্মীৰ ফালৰ পৰাও কিছু সহায় সহযোগিতা লাভ কৰা দেখা যাব। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি হয়তো নিজৰ কোনো ভুল অনুভৱ কৰিব পাৰে আৰু সহকৰ্মী নতুবা জ্যেষ্ঠ ব্যক্তিৰ সহায় সহযোগিতাত কৰ্মক্ষেত্ৰত তেওঁলোকৰ আজি কামসমূহ অধিক ক্ষিপ্ৰভাৱে হোৱা দেখা যাব। আজি ইৰাশী ব্যক্তিসকলে হয়তো নিজৰ ক্ষমতা আনক দেখুৱাবলৈ অকণমান অসুবিধা হ'ব পাৰে, যথেষ্ট কষ্ট কৰিহে এওঁলোকে নিজৰ ক্ষমতা আজি আনক দেখুৱাব পাৰিব। কিন্তু বিবাহিতসকলৰ বাবে দিনটো আজি যথেষ্ট শুভদায়ক, কিয়নো প্ৰিয়জনৰ সৈতে লগ হৈ আজি ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰা দেখা যাব এই তুলাৰাশি ব্যক্তিসকলক। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন তুলাৰাশিৰ ব্যক্তিসকলৰ বাবে দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 7 আৰু শুভ ৰং হ'ব কমলা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলে পাৰিলে আজি অকণমান খোৱা লোৱাত গুৰুত্ব ৰাখিব। অধিক খোৱা লোৱা কৰিলে স্বাস্থ্যত হয়তো কিছু প্ৰভাৱ পৰিব পাৰে। আজি চাকৰি বাকৰি ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আৰ্থিক স্থিতিও আপোনাৰ কিছু সবল হ'ব, লগতে বন্ধুৰ পৰা নতুবা ক'ৰবাৰ পৰা হয়তো হঠাৎ উপহাৰো আপুনি লাভ কৰিব পাৰে। আজি কোনো ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদ নতুবা কাজিয়া পেচালো হ'ব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলিব। কাৰ্যক্ষেত্ৰত আপোনাৰ প্ৰতিদ্বন্দ্বীয়ে হয়তো আপোনাৰ বিপক্ষে কোনো কথা ক'ব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো আপোনাৰ ভাল হ'ব। ইয়াৰ বাহিৰে কোনো ব্যক্তিয়ে হয়তো আপোনাৰ অপেক্ষা কৰি থাকিবও পাৰে। বিবাহিতসকলৰ বাবেও দিনটো আজি অতি সুন্দৰ আৰু ৰোমান্টিক ভাৱত পাৰ হ'ব, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভদায়কভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 8 আৰু শুভ ৰং হ'ব নীলা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি খেলা ধূলাত অধিক হয়তো মন যাব পাৰে, লগতে যদি আপোনাৰ ঘৰৰ পৰা ক'ৰবাত দূৰত আপোনাৰ কিবা সা সম্পত্তি আছে, সেই সা সম্পত্তিৰ ফালৰ পৰা কিছু আপোনাৰ লাভৰ যোগ আজি যথেষ্ট আছে। আজি এই ৰাশি ব্যক্তিসকলৰ বিশেষকৈ শিশুকালৰ কোনো কথাত হয়তো মন যাব পাৰে, শিশুকালৰ কোনো কামত নতুবা শিশুৰ সৈতে জড়িত যিবোৰ কাম আছে তেনে ক্ষেত্ৰত আপোনাৰ মন হয়তো অধিক যাব পাৰে। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অতি উত্তম দেখা পোৱা গৈছে। কাৰ্যক্ষেত্ৰতো আপুনি কৰি থোৱা পূৰ্বতে কৰি থোৱা কোনো কামৰ আজি হয়তো প্ৰশংসা আপুনি লাভ কৰিব পাৰে। বাকী কৰ্মক্ষেত্ৰতো উন্নতিৰ আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। ব্যৱসায়ৰ ক্ষেত্ৰত পাৰিলে আনৰ উপদেশ লোৱাটো আপোনাৰ বাবে ভাল হ'ব। আৰু বিশেষকৈ ইৰাশী ব্যক্তিসকলে আজি আনৰ সৈতে হয়তো সিমান কথা বতৰা নাপাতিবও পাৰে, অকলশৰে কিছু অধিক সময় পাৰ কৰা দেখা যাব। বিবাহিতসকলৰ বাবেও দিনটো অতি শুভদায়ক, কিয়নো বিবাহিতসকলে আজি হয়তো ক'ৰবাৰ পৰা কিবা ভাল খবৰ লাভ কৰিব পাৰে। বাকী আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন ধনুৰাশি ব্যক্তিসকলৰ বাবে দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে
পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া। মকৰ ৰাশি। মকৰ ৰাশি ব্যক্তিসকলেও আজি মানসিকভাৱে যথেষ্ট সুখী থকা দেখা যাব, কিন্তু শাৰীৰিক অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। আজি ৰাশি ব্যক্তিসকলৰ ঘৰলৈ হয়তো নমতাকৈ কোনো আলহীৰ হয়তো আগমন হ'ব পাৰে। আৰ্থিকভাৱেও লাভৰ আজি কিছু সম্ভাৱনা কম বেছি পৰিমাণে দেখা পোৱা গৈছে, আৰু এই ৰাশি ব্যক্তিসকলে আজি নিজৰ ক্ষমতাৰ দ্বাৰাই আজি আনক কিছু প্ৰভাৱিত কৰিব পাৰিব। গতিকে অন্য ব্যক্তি আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰাও দেখা পোৱা যাব, আৰু কোনো এনে কোনো ব্যক্তিক লগ পাব পাৰে যি ব্যক্তিক লগ পোৱাৰ ফলত নেকি আপোনাৰ দিনটো আজি অতি সুন্দৰ আৰু খুব ৰোমান্টিকভাৱত পাৰ হ'ব। আজি ব্যৱসায়ৰ ক্ষেত্ৰত আপোনাৰ সহযোগীয়েও কিছু আপোনাক উৎসাহ দিয়া দেখা যাব, গতিকে ব্যৱসায়টো আপোনাৰ আনৰ পৰা কিছু উৎসাহ উদ্দীপনা লাভ কৰিব, ক'ৰবাৰ পৰা ছাৰপ্ৰাইজ লাভ কৰাৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। আজি বিশেষকৈ সন্ধিয়াৰ সময়টো অতি শুভ আৰু সুন্দৰদায়ক দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া। কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলক আজি হাঁহি ধেমালিৰ মাজেৰে দিনটো অতিবাহিত কৰা দেখা যাব, ধন লাভৰো আজি কিছু সম্ভাৱনা এওঁলোকৰ দেখা পোৱা গৈছে। অৱশ্যে আনক কিছু ধন হয়তো দান পুণ্যও কৰিব বিচাৰিব পাৰে। আজি হয়তো আপোনাৰ বন্ধুৱে আপোনাৰ কিছু আৱশ্যকতা অনুভৱ কৰিব পাৰে, আপুনি হয়তো বন্ধুক সহায় কৰিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰতো এই ৰাশি ব্যক্তিসকলৰ হয়তো আজি মন সিমান নবহিব পাৰে, অকণমান অস্থিৰ হৈ থকা দেখা যাব কৰ্মক্ষেত্ৰত। বাকী দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ সকলো সমস্যা দূৰ হোৱা দেখা যাব, আৰু মানসিকভাৱে যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব দিনটোৰ শেষৰ ভাগত। কৰ্মক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি শুভ, কিয়নো কৰ্মক্ষেত্ৰত আজি আধুনিকভাৱে আজি কামসমূহ কৰা দেখা যাব, নতুন নতুন টেকনিক হয়তো আপুনি ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলে আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা হয়তো ঘৰৰ পৰা অকণমান আঁতৰত থাকিবলগীয়া হ'ব পাৰে। আজি কোনো ধাৰ্মিক ক্ষেত্ৰত এওঁলোকৰ মনো হয়তো যাব পাৰে, ধৰ্ম কৰ্মৰ প্ৰতি এওঁলোকৰ ৰুচি বৃদ্ধি পাব পাৰে। বাকী বিবাহিতসকলৰ বাবে অকণমান দিনটো মধ্যম দেখা পোৱা গৈছে, কিন্তু আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন কুম্ভ ৰাশি ব্যক্তিসকলৰ বাবে দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে তিনি আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ মনত হয়তো অকণমান আজি ভয় ভাৱ চলি থাকিব পাৰে, গতিকে অকণমান ভয় ভাৱ দূৰ কৰিব পাৰিলে আপোনাৰ দিনটো অতিকে শুভদায়কভাৱে পাৰ হ'ব। আজি আপোনাৰ ঘৰলৈ হয়তো হঠাৎ কোনো আলহীৰ আগমন হ'ব পাৰে, খৰচ অকণমান বৃদ্ধি হোৱা দেখা যাব, কিন্তু বৈদেশিক ক্ষেত্ৰত বিদেশত যদি আপোনাৰ কিবা সা সম্পত্তি আছে তেনে ক্ষেত্ৰৰ ফালৰ পৰা লাভৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অতি উত্তম আৰু সুন্দৰভাৱে পাৰ হ'ব। আজি কৰ্মক্ষেত্ৰত আপুনি কিবা ভাল কাম কৰি দেখুৱাব পাৰিব, যাৰ বাবে হয়তো পুৰস্কাৰো আপুনি লাভ কৰিব পাৰে। আজি নতুন নতুন চিন্তাধাৰাও আপোনাৰ মনলৈ অহা দেখা যাব, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আপোনাৰ আজি লাভদায়ক দেখা পোৱা গৈছে। বিবাহিতসকলেও প্ৰিয়জনক আজি যথেষ্ট সুখী কৰি ৰখা দেখা যাব, গতিকে আশা কৰিছোঁ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা যেন মীন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হওক। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে এক আৰু শুভ ৰং হ'ব সোণালী। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক, তাৰে কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।